জিউ আৰু মোৰ এটো আমাৰ খেলা টাইম হয় ন জিউ আমি আমাৰ খেলা টাইমটো আপোনালোকৰ লগত মই শেয়ার কৰিছো এজুৱে কি কি কৰি দেখাব মই দেখাছো মম্মা তুমি কিয় এনেকুৱা কৈছা কেমেৰা অন কৰা লগালো কি মানে খেলু কৈ আছিলা দেখাই দে দেখাই দে তুমি কি কি কৰিব পাৰা দেখাই দিয়া বাবা বুবুচু গুগু উচু মাস্টা গুলি উচু ইটা গুলি উচু দেখিছে সৰু ল'ৰা ছোৱালী যে মানুহৰ আগত যে লাজ পোৱা বুলি কৈছে মা দেউতাক এনেকে কেতিয়াও নকৰে জিও তুমি কেলে কৈ দেখালা কেমেৰাৰ আগত মই তাইক আপোনালোকে সুধে নহয় মোক যে কি দেই মই তলৰ বিচনাখনত শুওঁ মই এইবিলাক কাৰণে শু তাই কিমান বাৰ পাল্টি মাৰে তাই কৰিব নাই সেইটো কাৰণে আমি তলত শোৱাটোৱে বেষ্ট হয় আৰু তাত ঠাণ্ডাও নোসোমায় কাৰণ তলত বহুত বহুত বস্তু আছে তাৰ ওপৰতে মেট্ৰেছখন আছে সেইটো কাৰণে আমি তলতেই শুওঁ নেলাগে হৈ গ'ল দে হ'ব আকৌ নেলাগে কৰিবলৈ আকৌ নেলাগে